Hello everyone and welcome to Ahan. Aaj hi amar logot ase amar ekdom prouder manu apnoloki hokole sini pai sake. Ebar 2023 SSLC top korise stand korise Pritam Thakuria. Welcome to Ahan. Dhanyabad, khubi dhanyabad. Apnar ekam gane nimontron jonno abe khubi bhal lagise. Acha. So apni paise 99.33. Hoye na? Apnok eta kotha jonai diu. Ikhini marks ho sake gute mane 3 jon student e pass koribo pare. So, apna kichuman question aji ami khudim. So, apni apna protom protom apna kenako lagise. How you are feeling? Khubi anondor muhurto mor karone. Jetia gom paisilu je apnar bitore protom sthan labh korisu otike ekhini homoyot moi nijor kotha hoba kio mor ma deuta aru mor je asajjo asajja othoba homu dhike ajile baki raizole mor korisilu je amar hekon thai rajile ke eneko ata bhal phalakol hoa nase. গতিকে তেওঁলোকে যি গৌৰৱবোধ কৰিছে তেওঁলোকৰ মুখত যি হাঁহি বিৰিঙলৈ সক্ষম হৈছোঁ সেই কথাখিনি ভাবি পেলাই মোৰ আচলতে খুব আনন্দ লাগিছিল গতিকে মোৰ কাৰণে খুবেই ভাল মুহূৰ্ত আছিল 99.33 বাট এক্সপেক্টেশ্যন কিমান আছিল এক্সপেক্টেশ্যন মই নকওঁ যে 99.3% মই ছেটিছফাইড নহয় ভালেখিনি ছেটিছফাইড তথাপিও ছায়েন্সৰ আৰু অসমীয়া দুটি নম্বৰ গ'ল যিকেইটা মই নজনা নহয় উত্তৰকেইটা তথাপিও গুৰুত্বপূৰ্ণ কথা সেইকেইটা ভুলিলোঁ সেয়া ভৱিষ্যতলৈ সেইকেইটাও শুদ্ধ কৰিবলৈ মন আছে বাকী এনেই ক'বলৈ গ'লে মই ফাৰ্ষ্ট ৰেংকটো এনেও আশা কৰা নাছিলোঁ ভাবিছিলোঁ যে ভাল ৰিজাল্ট এটা হ'ব গতিকে এনেই এটা ভাল পাৰ্চেণ্টেজ আশা কৰিছিলোঁ তথাপিও এনেকুৱা এটা পাৰ্চেণ্টেজ আহিল ফলাফল হ'ল ভাল লাগিল তাকে এতিয়া আমাৰ এই ভিডিঅ'টো মানে গোটেই অসমে চাব বিশেষকৈ এইটো ভিডিঅ' সেইটো ষ্টুডেণ্টে চাব যোনে নেক্সট বাৰ মেট্ৰিক দিব চ' তাহাঁতৰ কাৰণে মই কেইটামান কুৱেশ্যন সুধিম যাতে তাহাঁতকো সহায় হওক যেনেকৈ তুমি ক'লা এক দুই মাৰ্কছ হ'ত গ'ল চ' আমি আশা কৰোঁ যে নেক্সট টাইম মানে তাহাঁতে ফুল মাৰ্কছ আনে তুমি যেতিয়া টিপছ দিবা সেইটো তাহাঁতে ভুল নকৰাকৈ ফুল মাৰ্কছ আনিব আচ্ছা ত' যেতিয়া তুমি ক্লাছ টেন পাইছিলা চ' তুমি ষ্টুডেণ্ট কি ক'বা যে তাহাঁতে ষ্টাৰ্টিঙত পঢ়িব লাগিব নে এক দুই মাহ গেপ কৰি পিনে পঢ়িলে হ'ব মোৰ মতেদি কথাটো এনেকুৱা বস্তু যদি আপুনি কনচিষ্টেণ্ট থাকে তেতিয়াহে ইয়াত সফলতা লাভ কৰিব পাৰিব যেনেকৈ এটা ৰুটিন থাকিলে আমাৰ সপ্তাহত যদি এদিন আপুনি 10 ঘণ্টা পঢ়িলে পিছৰ দিনাখন পঢ়াই এৰি দিলে তাৰপিছৰ দিনাখন আকৌ নপঢ়িলে পিছদিনাখন আকৌ 10 ঘণ্টা পঢ়িলে এনেদৰে পঢ়িলে কোনো লাভ নহয় তাতকৈ যদি দিনে 6 ঘণ্টাকৈ পঢ়ে বা দিনে মুঠতে কনচিষ্টেণ্ট থাকে পঢ়া তেতিয়াহ'লে নিশ্চয়কৈ এটা সফলতা লাভ কৰিব পাৰিব আৰু যদি ক্লাছ টেনৰ কথা কওঁ ক্লাছ টেন বুলি নহয় যেতিয়া আমি নতুন একাডেমিক ছেশ্যন এটা সোমাওঁ তেতিয়াই প্ৰথমৰ পৰা ভালদৰে পঢ়িব লাগে যিখন কিতাপ আমাক দিয়া হয় সেইখনে খুটি নাতি মাৰি পঢ়িব লাগে প্ৰথমৰ পৰা অন্তলৈ মই এটা কাম কৰিছিলোঁ যে নিকেতনক কোনোবা এটা চেপ্টাৰ পঢ়োৱাৰ আগতে অকণমান থুলমূলকৈ হ'লেও সেই চেপ্টাৰটো আগতে পঢ়ি যাওঁ যাতে আচাৰ্য আচাৰ্যহঁতে যি বুজায় সেইখিনি অকণমান হ'লেও ভালদৰে কেটছ কৰিব পাৰোঁ গতিকে মই ছাত্ৰ ছাত্ৰীসকলক ক'ব বিচাৰিম যে তেওঁলোকে যিখিনি তেওঁলোকৰ পাঠ্যপুথি সেইখিনি খৰচী মাৰি পঢ়ক আৰু লগতে যিহেতু মোৰ ছায়েন্স আৰু অসমীয়া দুই নম্বৰত গৈছে তাতে মই মোৰ মিষ্টেকটোৰ কথাও ক'ব বিচাৰিম যাতে তেওঁলোকে সেই মিষ্টেকটো নকৰক যে যিবোৰ কুৱেশ্যন দিয়া হয় আমাৰ পেপাৰত সেই কুৱেশ্যনখিনি টু দ্য পইণ্ট এনচাৰ কৰক সদায় যিটো প্ৰশ্ন সোধে সেইটোৰে এনচাৰ দিয়ক বেলেগকৈ ইমান বেছি ভাবিবৰ দৰকাৰ নাই সেইবোৰ প্ৰশ্নত নিজে প্ৰশ্ন এটা বনাই সেইটোৰ উত্তৰ দিয়াৰ প্ৰয়োজন বোধ নাই যেনেকৈ সুধিছে সেইটোৰে উত্তৰ দিব লাগে আৰু ছেল্ফ ষ্টাডি কিমান ইম্পৰ্টেণ্ট হয় আৰু কোনোবা এটা গাইডেঞ্চ কিমান হয় হয় মোৰ মতেদি ছেল্ফ ষ্টাডি আচলতে আমাক যিখিনি নিকটনা শিকোৱা হয় সেইখিনি কেৱল 1%হে আমি যদি সেইখিনি 100% কৰিব লাগে তেতিয়াহ'লে আমি ছেল্ফ ষ্টাডিৰ ওপৰত জোৰ দিবই লাগিব দিনত সদায় নিজৰ পঢ়া সময়খিনি ৰাখিব লাগিব টিউশ্যন ক্ষেত্ৰত বা নিকেতনৰ সেই আচাৰ্য মানে স্কুল হওক সেইখিনি উপৰিও আমি নিজে সদায় পঢ়িবই লাগিব যিখিনি নিকেতনত পঢ়োৱা হয় সেইখিনি পঢ়াৰ উপৰিও উপৰঞ্চিস্বৰূপে পঢ়া শুনা কৰিব লাগে অৰ্থাৎ পঢ়াৰ অভ্যাস এটা কৰিব লাগে পঢ়াৰ অভ্যাস এটা কৰিলে ছেল্ফ ষ্টাডি তেতিয়া নালাগে যে পঢ়ি আছো নালাগে মুঠতে যেতিয়া মন যায় তেতিয়া পঢ়িব পাৰিব ছিলেবাছ কেনেকৈ কমপ্লিট কৰিছে আৰু এদিনত কিমানকৈ পঢ়িছিলা কিমান ছিলেবাছ কমপ্লিট কৰা মোৰ তেনেকুৱা মানে কোনো প্লেন আছে যে এনেকুৱা এনেকৈ ছিলেবাছ কমপ্লিট কৰিম এনেকৈ ছিলেবাছ কমপ্লিট কৰিম এইটো ষ্ট্ৰেটেজি ফ'ল' কৰিম মুঠতে মই কিতাপখন পঢ়ি গৈছিলোঁ আৰম্ভণিৰে পৰা আৰু মই মানে সদায় কনচিষ্টেণ্ট আছিলোঁ মোৰ কোনোবা বেমাৰ হ'লেও অকণমান গা চা বেয়া লাগিলেও মই চেষ্টা কৰোঁ যাতে আজি যিখিনি কৰা আছে সেইখিনি অকণমান হ'লেও চাব পাৰোঁ যাতে আগৰ কথাখিনি অকণমান ৰিভাইজ হৈ থাকে গতিকে আমাৰ মানে এইটো এটা মানৱ প্ৰকৃতি বুলি ক'ব লাগিব যিমানে আমি আগলৈ যাই থাকোঁ সিমানে পাছৰ বস্তুখিনি পাহৰি পাহৰি যাওঁ গতিকে যদি আমি আগৰ বস্তুখিনি সদায় মনত ৰাখিবলৈ লাগে তেনেহ'লে সদায় ফাৰ্ষ্ট পেজ ৰিভিজন দিব লাগে
সদায় যিখিনি কথা শিকোৱা হয় সেইখিনি প্ৰথম বেজৰ পৰা আমি ৰিভাইজ কৰি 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 পিছলৈ আমাৰ গোটেইখিনি কথা একদম ক্লিয়াৰ হৈ থাকে। হু ইজ ইয়ৰ ইনস্পিৰেশ্যন? ইনস্পিৰেশ্যন বুলি ক'লে আচলতে মোক কোনো ব্যক্তিয়ে কৰিছে, ইনস্পায়াৰ বহু ব্যক্তিয়ে কৰিছে, তথাপিও মোৰ আচলতে যি পদাৰ্থ বিজ্ঞানৰ যিসমূহ ৰহস্য সেইবোৰহে মোক বেছিকৈ মটিভেট কৰে। আচলতে পদাৰ্থ বিজ্ঞানৰ এনে কিছুমান কথা আছে, এনে কিছুমান তত্ত্ব আছে, সেইবোৰ তত্ত্ব মোক বৰকৈ আমোদ দিয়ে, মই যথেষ্ট ভাল পাওঁ সেইবোৰ পঢ়ি পেলাই। গতিকে এলবাৰ্ট আইনষ্টাইনে হওক, আমাৰ আইজাক নিউটনে হওক, অথবা ষ্টিফেন হকিং অথবা গেলিলিও গেলিলাই, এই সকলোবোৰে মোৰ প্ৰেৰণাৰ উৎস। তথাপিও তেওঁলোকে যিকেইখন কিতাপ লিখিছে, তেওঁলোকৰ কিতাপখিনি পঢ়ি পেলাই মই যিখিনি কথা জানিছোঁ সেই কথাখিনিয়েহে আচলতে মোক আগলৈও এই বিষয়টো পঢ়ি যাবলৈ মানে উৎসাহ দিছে। হাউ উড ইউ লাইক টু থেংকছ ইউৰ পেৰেণ্টছ? হয়, মোৰ আজিৰ এই যি কৃতিত্ব, সেই কৃতিত্বত মা দেউতাৰ যথেষ্ট হাত আছে। তেওঁলোকে যদি মোৰ পৰা বিশ্বাস নথকালে হয়, তেওঁলোকেও যদি মোৰ লগত মোতকৈ হয়তো বেছি কষ্ট নকৰিলে হয়, তেনেহ'লে এইটো নিশ্চান্তই সফল নহ'লেই হয়। গতিকে তেওঁলোকে মোক প্ৰথমৰ পৰাই সহায় কৰিছিল, যি লাগিছিল বুলি কৈছিলোঁ সেয়াই দিছিল। মোক পঢ়া পাতিৰ ক্ষেত্ৰত কেতিয়াও পঢ়া সামগ্ৰী অথবা পঢ়া পাতিৰ ক্ষেত্ৰত তেওঁলোকে কেতিয়াও মোক কোৱা নাছিল যে এইটো নথিভুক্তি নিদিওঁ, অথবা তেওঁলোকে মোক যেতিয়াই মোক প্ৰয়োজন হৈছিল, যেতিয়াই মোৰ মানে মই ক'বলৈ গ'লে মোক ফুল ছাপৰ্ট কৰিছিল মোৰ মা দেউতাহঁতে। মই যেতিয়া পঢ়িছিলোঁ তেওঁলোকে কৈ থাকে অকণ কিবা খাই লোৱা কিবা কৰ, গতিকে তেওঁলোকৰো যথেষ্ট কষ্ট হৈছিল, কাৰণ নিজৰ ল'ৰাটো যেতিয়া এনেদৰে কষ্ট কৰে তেওঁলোকে, মই জানো মা দেউতাৰো বহুত কষ্ট হয়, তথাপিও সেয়াই আৰু মা দেউতাই মোৰ লগত সেয়া কষ্ট কৰিলে। গতিকে তেওঁলোকৰ সেই কষ্টৰ যদি মই 1% হ'লে ফল তেওঁলোকক দিব পাৰিছোঁ, সেইখিনিয়ে মোৰ কাৰণে যথেষ্ট। হাউ উড ইউ লাইক টু থেংকছ ইয়ৰ টিচাৰ্ছ? হয়, মই এজন মানুহ পঢ়াত আমাৰ আচাৰ্য আচাৰ্য তথা শিক্ষকসকলৰ যথেষ্ট ডাঙৰ হাত থাকে। তেওঁলোকেই আমাক সৰুৰে পৰাই গঢ়িছে। আচলতে আমাৰ শিক্ষাৰ যিটো দুৱাৰ অথবা আমাৰ যি চকু, সেয়া তেওঁলোকে মুকলি কৰিছে, গতিকে আমি তেওঁলোকৰ সদায় কৃতজ্ঞ। ময়ো মোৰ নিকটৰ আচাৰ্য আচাৰ্যসকলৰ লগত খুবেই আত্মীয়, সৰুৰে পৰা অংকুৰৰ পৰা পঢ়িছোঁ একেখন নিকটনতে, গতিকে আচাৰ্য আচাৰ্যসকলৰ লগত খুবেই মধুৰ সম্পৰ্ক। তেওঁলোকে মোক সৰুৰে পৰাই বিশ্বাস কৰিছিল, তেওঁলোকে সৰুৰে পৰা মৰম কৰি আহিছিল, নিজৰ ল'ৰা ছোৱালীৰ দৰে মোক মোৰ লগতে মোৰ লগৰ সকলোকে পালন কৰিছিল, গতিকে মোৰ কাৰণে পিতৃ মাতৃৰ পিছতে তেওঁলোকৰ স্থান বুলি ক'ব পাৰি। তুমি শংকৰদেৱৰ ষ্টুডেণ্ট হয়, চ' কেনেকৈ কিমান এইটো প্ৰাউড কৰা? হয়, শংকৰদেৱৰ ষ্টুডেণ্ট হিচাপে মই নিশ্চয় গৌৰৱবোধ কৰোঁ, কাৰণ আমাৰ শংকৰদেৱৰ নিজাই ঐতিহ্য আছে। অতি বহু আগতে আমাৰ শংকৰদেৱ নিকেতন স্থাপিত হৈছিল, আমাৰ এখন সৰু ঠাইৰ পৰা এখন ঠাইৰ পৰা আৰম্ভ হৈ আজি শংকৰদেৱ গোটেই অসমতে বিয়পি আছে। লগতে প্ৰতি বছৰে শংকৰদেৱে ভাল ফলাফল দেখুৱাই আহিছে। মোৰ খুব আনন্দিত যে এইবছৰ ময়ো শংকৰদেৱৰ নাম ৰাখিব পাৰিলোঁ। গতিকে শংকৰদেৱে আমাক আচলতে একোজন ভাল মানুহ হ'বলৈ শিকায়। আমাৰ নিকেতনৰ পৰা এতিয়ালৈকে এনে কোনো ছাত্ৰ ছাত্ৰী ওলোৱা নাই যিসকলে নিজৰ মাক দেউতাকক বৃদ্ধাশ্ৰমত হয়। গতিকে আচলতে আমাক প্ৰকৃত মানুহ হিচাপে গঢ় দিয়ে আমাৰ শংকৰদেৱে। গতিকে শংকৰদেৱ শিশু নিকেতন নিকেতনৰ কাৰণে মোৰ মনত সদায় এটা সুকীয়া স্থান থাকে। চ' তুমি এটা ষ্টেটমেণ্ট দিছিলা, চ' সেইটোৰ ওপৰত এটা কুৱেশ্যন সুধোঁ যে এটা ফোন ষ্টুডেণ্টৰ কাৰণে গুড হয় নে বেড হয়? হয়, সেইটো ডিপেণ্ড কৰিব আমি কেনেদৰে ইউজ কৰোঁ। আচলতে সকলো বস্তুৰে যেনেদৰে ভাল আৰু বেয়া দিশ থাকে, গতিকে মোবাইলটোৰ যেনেদৰে ভাল আৰু বেয়া দুয়োটা দিশেই আছে। আমি যদি ভালদৰে ব্যৱহাৰ কৰিব বিচাৰোঁ তেনেহ'লে আমাক তাত কোনো বাধা দিব নোৱাৰে। মোবাইল ফোনত বহুতখিনি ডিষ্ট্ৰেকশ্যন থাকে, আচলতে বহুতে ভাল কামৰ বাবে ইউজ কৰিম বুলি ভাবে, যদিও পিছলৈ সেই ভাল বস্তুখিনি চাওঁতে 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 এবাৰ এতিয়া এটা সময়ত এডিকশ্যন হৈ যায়, আৰু সেই যে এডিকশ্যনটো তেতিয়া স্কুলীয়া পঢ়া পাতি অথবা বাহিৰা কামখিনিৰ প্ৰতি আমাৰ ৰাগ কমি আহে। আমি ছ'চিয়েল মিডিয়াত ইমান সোমাই পৰোঁ যে আমাৰ যিখন আচল সমাজ সেইখনৰ পৰাই বিচ্ছিন্ন হৈ পৰোঁ। গতিকে আমি মোবাইলটো সময়মতে ইউজ কৰিব লাগে, যেনেদৰে আমি বিভিন্ন আহিলা ইউজ কৰোঁ তেনেদৰে মোবাইল ফোনটোকো ইউজ কৰিব লাগে। বিশেষকৈ ডিষ্ট্ৰেকশ্যন যিহেতু আছে সেইটো মানিবই লাগিব, গতিকে আমি সদায় চেষ্টা কৰিব লাগে যাতে মোবাইলটোৰ পৰা আঁতৰত থাকিব পাৰোঁ। আঁতৰত থাকোঁতে এনেদৰে যেতিয়া আমি অভ্যাস কৰোঁ তেতিয়া নিজে নিজে এইটো সদায় আমাৰ কাৰণে সহজ হৈ পৰিব। মই যেনেদৰে পঢ়া সময়ত সদায় মোবাইলটো আঁতৰত ৰাখিবলৈ চেষ্টা কৰোঁ, মোবাইলক মই এয়াৰপ্লেন মোড অথবা ছুইচ অফ কৰি পেলাই পাৰিলে বেলেগ এটা ৰুমতে থৈ দিওঁ, যাতে পঢ়া সময়খিনি মোৰ কোনো ধৰণৰ ডিষ্টাৰ্ব নহয়। আৰু লগতে আমাৰ নিশ্চয়কৈ ডাউট কিছুমান হ'লে সেই ডাউটখিনি আমি মোবাইলত চাব লগা হয়, কিছুমান কথা ইউটিউবৰ পৰা চাব লগা হয়, গতিকে সেইখিনিৰ কাৰণে দিনৰ এটা পাৰ্টিকুলাৰ সময় ৰাখিব লাগে। আৰু পাৰিলে ডাউটখিনি এটা ডাউট আহিলে লগে লগে মোবাইলত চোৱাতকৈ ডাউটখিনি লিখি লিখি ৰাখি একেবাৰে যেতিয়া পঢ়া শেষ হয় অথবা যেতিয়া আকৌ মোবাইল চোৱাৰ কাৰণে সময় লোৱা হয় সেই তেতিয়াহে সেই ডাউটখিনি তেতিয়া চাব লাগে।
যেহেতু কম পাইছে আমি আহারণৰ পিনেদি হয় আমাৰ বিশেষ মানে টার্গেট কি হয় যে অসমত এনেকুৱা জায়গা আছে যত স্টুডেন্ট বিলাকে মানে স্কুলৰ পাছত যদি গাইডেন্স লাগে তেতিয়া টিচাৰ বিলাকৰ ঘৰ বহুত দূৰ হৈ যায় যাবলৈ আহিবলৈ দূৰ হৈ যায় সো হেই কাৰণে আমি এটা ফোন এটা মাধ্যম লৈ পেলাই আমি এনেকে মানে তাহাতক গাইডেন্স দিওঁ যাতে তাহাতে মানে অকল এটা হৃদম থাকোঁতে নহয় সদায় এনেকুৱা হৃদম থাকিলে সদায় ওলাই থাকোঁ প্ৰত্যেক বছৰ ওলাই থাকোঁ সেইটো আমি চেষ্টা কৰি আছো সো এইটো বিষয়ে তুমি তোমাক মানে কি ধাৰণা আছে হয় মোৰ মতে দি এইটো এটা খুবেই সুন্দৰ পদক্ষেপ হয় আমাৰ অসমতেই হওক বা সমগ্ৰ ভাৰতবৰ্ষতে বহুতো এনেকুৱা অঞ্চল আছে য'ত সুবিধাসমূহ এতিয়াও পৰ্যাপ্ত নহয় ছাত্ৰ ছাত্ৰীসকল বহু সুবিধাৰ পৰা এতিয়াও বঞ্চিত গতিকে তেওঁলোকক যদি আপোনালোকে এয়া সুবিধাখিনি প্ৰদান কৰিছে অসমৰ ডাঙৰ ডাঙৰ নগৰ মহানগৰত যিদৰে ছাত্ৰ ছাত্ৰীসকলে শিক্ষা লাভ কৰিব পাৰে তেনেধৰণৰ শিক্ষা তেওঁলোকক ঘৰতে বহি প্ৰদান কৰাৰ ব্যৱস্থা কৰিছে তেনেহ'লে সেয়া মই ভাবোঁ অতিকৈ পুণ্য কাম আৰু ছাত্ৰ ছাত্ৰীসকলেও ইয়াৰ লাভ উঠাব পাৰে তেওঁলোকে যিখিনি পাঠদান হয় নিকেতনত হয় কেতিয়াবা নিকেতন আচাৰ্য আচাৰ্য অথবা বিভিন্ন তেওঁলোকৰ ঘৰ দূৰ হৈ পাৰে অথবা কাৰোবাৰ বিভিন্ন অসুবিধা থাকিব পাৰে গতিকে তেওঁলোকৰ কাৰণে এই যি আহৰণৰ প্ৰচেষ্টা সেইটো অতিকৈ লেখত ল'বলগীয়া তেওঁলোকে ইয়াৰ লাভ উঠাই পেলাই নিশ্চয়কৈ সফল লাভ কৰিব পাৰে তুমি যেনেকৈ অলপ আগতে ক'লা ষ্টুডেণ্টৰ কাৰণে মোক সুধোঁতে যে মানে ক্লাছ কৰিব যোৱাৰ আগতে যদি আমি সেইটো বস্তু অলপ পঢ়ি যাওঁ তেতিয়া ভাল হ'ব কিন্তু কিছুমান ষ্টুডেণ্ট এনেকুৱা আছে যোনে বুকচ ডাইৰেক্ট পঢ়িলে চাগে বুজি নাপাব পাৰে চবটো সমান ষ্টুডেণ্ট নহয় চ' সেইটো কাৰণে আমাৰ আহৰণত কি আছে যে যদি কালি চেপ্টাৰটো পঢ়াব সেই বস্তু আজি আমাৰ আহৰণতে পঢ়ি পেলাই গাইডেঞ্চ লৈ পেলাই যাব পাৰিব চ' এইটোত মানে তাহাঁতৰ কিমান লাভ হ'ব পাৰে হয় মই যেনেদৰে কৈছিলোঁ যে আগতে এটা পৰা যদি বিষয়বস্তুৰ ওপৰত অকণমান হ'লেও থুলমূল জ্ঞান এটা থাকে তেনেহ'লে বিষয়বস্তুটো বুজি পোৱাত অতিকৈ সহজ হয় গতিকে আহৰণৰ যিয়ে প্ৰচেষ্টা উন্নত সেই প্ৰচেষ্টাৰে ছাত্ৰ ছাত্ৰীসকল নিশ্চয়কৈ উপকৃত হ'ব কাৰণ তেওঁলোকে যেতিয়া গম পাব যে বিষয়বস্তুবোৰ কি কি চেপ্টাৰটোত কি কিনো কথা সোমাই আছে আৰু যেতিয়া তাৰপিছত পাঠদান হ'ব তেতিয়া শিক্ষকসকলৰ পৰা বিষয়টোৰ বিষয়ে বিশদভাৱে জানিব পাৰিব তেতিয়া তেওঁলোকে জনাৰ উপৰি সেই বিষয়টোৰ পৰা কৌতূহলো জানিব আৰু কৌতূহল জানিলে তাৰ সেই বিষয়টোৰ ওপৰত গভীৰতা আহিব আৰু গভীৰতা যেতিয়া আহিব তেতিয়া তেওঁলোকে নিশ্চয় সেই যিহে যিয়ে শিকক তাত নিশ্চয়কৈ সফলতা লাভ কৰিব অ'কে চ' তোমাৰ ফিউচাৰ প্লেনটো কি হয় মই এজন ভৱিষ্যতে ভাল পদাৰ্থবিদ হ'ব বিচাৰোঁ মই যেনেদৰে আগতে কৈছোঁ পদাৰ্থ বিজ্ঞানৰ কিছুমান তত্ত্ব কিছুমান ৰহস্য আছে সেই ৰহস্যবোৰ মই ভেদ কৰিব বিচাৰোঁ লগতে আমাৰ বহু বছৰৰ পৰা চলি অহা প্ৰচেষ্টা ফিজিক্সত আছে থিয়ৰি অফ এভৰিথিং ফাইণ্ড কৰা গতিকে সেই প্ৰচেষ্টাত ময়ো যোগদান কৰিব বিচাৰোঁ যি যাত্ৰা সেই যাত্ৰা যাতে মই সফলতা লাভ কৰিব পাৰোঁ এজন ভাল পদাৰ্থ বিজ্ঞান হোৱাৰ লগতে এজন সু নাগৰিক হিচাপে প্ৰতিষ্ঠা লাভ কৰিব পাৰোঁ তাৰ বাবে আপোনালোকৰ পৰা আহিব বিচাৰিছোঁ আমিও আশা কৰোঁ যে তোমাৰ নিচিনা ষ্টুডেণ্টে আগত যাই পেলাই অসমৰ এটা আলবাৰ্ট আইনষ্টাইন হওক যোনে মানে বহুতখিনি ডিস্কভাৰী ইনভেনশ্যন হওক আৰু শংকৰদেৱৰ নামটো আগুৱাই যাওক চ' বেষ্ট অফ লাক আৰু আমাৰ আহাৰৰ পৰা একদম বেষ্ট উইচেছ ফৰ ইউৰ ফিউচাৰ থেংক ইউ ছ' মাছ থেংক ইউ